ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰলৈ চীনৰ হংজাওত অনুষ্ঠিত হ'ব এছিয়া মহাদেশৰ সৰ্ববৃহৎ ক্ৰীড়া মহাযুদ্ধ এছিয়ান গেমছ। সমাগত এছিয়ান গেমছৰ বাবে এই পৰ্যন্ত যোগ্যতা অৰ্জন কৰিছে অসমৰ 4গৰাকী খেলুৱৈয়ে। ক্ৰমাগত তৃতীয়বাৰলৈ এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে শিৱ থাপাই। আনহাতে প্ৰথমবাৰলৈ যোগ্যতা অৰ্জন কৰিছে তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁয়ে। দুয়োগৰাকী বক্সাৰক লৈ আশাবাদী বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতা। ৱৰ্ল্ডৰ যিমান ভাল বক্সিং বক্সাৰ আছে তাৰ ভিতৰত 70% 75% বক্সাৰ এছিয়াৰ পৰাই ভাল বক্সাৰ থাকে। তো এছিয়ান গেমছত মেডেল পোৱাটো ইমান সহজ কথা নহয়। তো আমি আশা কৰিছোঁ দুগৰাকীকো বক্সাৰ এছিয়ান গেমছত মেডেলো পাব, লগতে আমাৰ অলিম্পিক কোৱালিফাইং ইভেণ্টতো তেওঁলোকে পাছ কৰিবলৈ সক্ষম হ'ব। এছিয়ান গেমছৰ বক্সিঙত স্বৰ্ণ পদক পালে পেৰিছ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিব শিৱ থাপা আৰু লাভলীনা বৰগোহাঁয়ে। এই কথা নিউজ 18ক জনালে বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধানগৰাকীয়ে। তো আমাৰ সবতকৈ গুৰুত্বপূৰ্ণ কথা আমাৰ কাৰণে সেইটোৱে যে ইয়াত যদি গ'ল্ড মেডেল পায় তেতিয়াহ'লে দুগৰাকীকৈ বক্সাৰ আমি অলিম্পিকলৈ পঠাবলৈ সক্ষম হ'ম, অলিম্পিকত তেওঁলোকে যাব পাৰিব। ক্ৰমাগত দ্বিতীয়বাৰলৈ এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে অসমৰ ছাটলাৰ অস্মিতা চলিহাই। অস্মিতা চলিহাই তাৰকা ছাটলাৰ পি ভি সিন্ধুৰ সৈতে বেডমিণ্টনৰ ব্যক্তিগত শাখাত অংশ ল'ব বুলি নিউজ 18ক জনাই অসম বেডমিণ্টনৰ কোষাধ্যক্ষ গৌতম মহন্তই। এইবাৰ এছিয়ান গেমছৰ ট্ৰায়েলছত অস্মিতাই টপ কৰিছে, সেইকাৰণে তাই এইবাৰ অপেনছো খেলিবলৈ পাব। অপেনছত সিন্ধু আৰু অস্মিতাই অপেনছ খেলিব। এইবাৰ আমি অস্মিতাৰ ওপৰত আশাবাদী এবাৰ এটা মেডেল আহিব বুলি। অসমৰ আন্তঃৰাষ্ট্ৰীয় সন্তৰণবিদ শিৱাংগী শৰ্মায়ো হংজাওৰ এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে। ইফালে যোগ্যতা অৰ্জনৰ বাবে শ্ৰেষ্ঠতা অব্যাহত ৰাখিছে স্পিনটাৰ অম্লান বৰগোহাঁয়েও। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।